যোৱা 15 অক্টোবৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জীপ চাফাৰী মুকলি হোৱাৰ পাছতে বহু প্ৰতীক্ষাৰ অন্ত পেলাই 1 নৱেম্বৰৰ পৰা 2টাকৈ বনাঞ্চলত মুকলি কৰা হ'ব হাতী চাফাৰী ব্যৱস্থা। কাজিৰঙাৰ বাগৰি আৰু কহৰা বনাঞ্চলত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব হাতী চাফাৰী। উল্লেখ্য যে দেশ বিদেশৰ বিভিন্ন পৰ্যটকে এই সময়ত জীপ চাফাৰী হাতী চাফাৰীৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন ফুৰাৰ উদ্দেশ্যে ভিৰ কৰে। তেওঁলোকে বিশেষকৈ বিশ্ববিখ্যাত এশিঙীয়া গঁড়ৰ লগতে অন্যান্য জীৱ জন্তু চোৱাৰ হেঁপাহেৰে উদ্যানখনলৈ আহে। পুৱাৰ ভাগৰ ৰাষ্ট্ৰীয় উদ্যানৰ মনোমোহা দৃশ্য চাবলৈ হাতী চাফাৰীৰে উপভোগ কৰিবলৈ বহু লোক কাজিৰঙালৈ যায়। কিন্তু এই বৰ্ষৰ অক্টোবৰ মাহত জীপ চাফাৰী মুকলি কৰি দিছিল যদিও হাতী চাফাৰী মুকলি নোহোৱাৰ বাবে বহু পৰ্যটকে দুখ মনেৰে উভতি যাব লগা হৈছিল। বৰ্তমান কহৰা ৰেঞ্জত 9টাকৈ বিভাগীয় হাতীৰে চাফাৰী মুকলি কৰাৰ কথা জনায় বনাঞ্চলিক বিষয়া বিভূতি ৰঞ্জন গগৈয়ে। আনহাতে বিভাগীয় হাতীসমূহৰ স্বাস্থ্য পৰীক্ষা কৰাত ব্যস্ত এতিয়া কাজিৰঙাৰ বন বিভাগ। পিনৰ পৰা হাতী চাফাৰী কৰিবলৈ যিহেতুকে সম্পূৰ্ণভাৱে আমি ৰেডি হৈছোঁ। আমাৰ যিখিনি যাৱতীয় আমাৰ যোগাৰ আছিলে সেইখিনি আমি কৰি থকা হৈছে। যেনেকৈ ৰাইডিং পইণ্ট ৰিন'ভেশ্যন কাম অলমষ্ট কমপ্লিট হৈছে। ঠিক তেনেদৰে গাদী গেদেলা আৰু এলিফেণ্ট হেল্থ কেম্প আজি কাজিৰঙা বনাঞ্চলত কমপ্লিট কৰা হৈছে।
তো সেইখিনি গোটেইখিনি আমাৰ পিনৰ পৰা অলমষ্ট কমপ্লিট হৈছেগৈ, যিহেতুকে নৱেম্বৰ মাহৰ ফাৰ্ষ্ট উইকতে আমাৰ হাতী চাফাৰী খোলা হ'ব। ব্যক্তিগত আৰু আমাৰ যোনটো চৰকাৰী হাতী চাফাৰী চলোৱা হয় দুয়োটাই একেলগে খোলা হ'ব। হয়, নৱেম্বৰৰ ফাৰ্ষ্ট উইকৰ পৰা আমাৰ এতিয়ালৈকে নটিফিকেশ্যনটো অহা নাই, অহাৰ পিছতে আপোনাৰ